Hello everyone and welcome back to Legal Cluster. Azir classot ami porhim ekhon essay mane ami ekhon essay aji clear out korim. Essay khon clear out korar agot ba essay khon start korar agot kisuman kotha apnalok koi thon ji hokole essay kenekoi likhe judicial service babe essay ekhon ki podhotit likhibo lagibo tar tricks ki thake tar tips ki lage hekhini bostu apnaloke mur ei channel te pabo. Ei channel te apnaloke home videos tapisote playlist buli thake na hoy he playlist le jabo tate apnaloke essay challenge to loi jabo aru he essay jikhon playlist hoy tate jitu prothom video moi disilo tate moi bujaisilo je essay ekhon manuhe keneke likhibo lage for Assam Judicial Service কারণ হৰুকালৰ নিচিনাকেটো এসে লিখিলে নহব নেক্সট কথাটো কৈছো যে হেতু ভিডিও সোৱাৰ পিছতে আপোনালোকে মোৰ এখন এসেৰ এটো ভিডিও চাব যদি যি সকলে সোৱা নাই আৰু থাৰ্ড কথাটো হৈছে যে এখন এসে সাপোজ কাও আমাক ধৰক গৰু ওপৰত এখন এসে লিখিব দিলে এখন ৰচনা লিখিব দিলে তেতিয়া আমি সেই গৰুৰ কেটা ভৰি আছে নাক কেটা আছে চকু কেটা আছে হেখিনি লিখিম নেকি এতিয়াতো আমি হেবু নি দেখো ৰাইট আমি আমাক যদি বৰ্তমান সময়ত এজন জুডিশিয়াল সার্ভিস এসপাইরেন্টক যদি কাউৰ ওপৰত এসে লিখিব দিছে তেতিয়া আপুনি লগালগ শিওর হৈ যাব যে হেতু এটা বার্নিং ইস্যু হয় নহলে হেতু কিবা ল এনেকুৱা আহিছে তাৰ ওপৰত তেনেকুৱা ধৰণৰ বস্তুৰ কাৰণে আমাক এখন এসে দিছে নহলে এটা এখন এসে কেতিয়াও সেই টপিকটো কোৱেশ্চনত নপৰে ৰাইট সো যেতিয়া কাৰণ হৰু লৰা চলিখে আমি তেনেকে দিও যিকোনো এখন এসে দি দিও তেওঁলোকে লিখি দিয়ে কিন্তু জুডিশিয়াল সার্ভিসত হেতু নহয় জুডিশিয়াল সার্ভিসত আপোনাক এসে এখন দিবলে হলে হেতু বস্তু এটা ইস্যু হ'ব লাগিব ৰাইটলি এটা ইস্যু হ'ব নহলে তাৰ ওপৰত কিবা নতুন ল আহিছে কিবা প্ৰসেস আহিছে বা হেতু বস্তু কারেন্ট এফেয়ার্সত আমাৰ কভার হৈছে সেই ধৰণৰ এসে আপোনাক দিব যেনেকে পলিউশন দিব পাৰে তো এতিয়া আপোনাক পলিউশন বুলি দিলে হোৱাট আৰ দ্য কজেস অফ পলিউশন হেবোৰ আপোনাক লিখি লাভ নাই কি কাৰণত পলিউশন টু দিছে পলিউশন এসে খন কি কাৰণত দিছে সেই বস্তুটোক ভাবি লিখিব লাগিব আজিৰ আমাৰ এসে টপিকটো হৈছে ওয়াটাৰ ক্ৰাইসিস আৰু এতিয়া সকলোৱে জানোৱে যে ওয়াটাৰ ক্ৰাইসিস ইন্ডিয়াত ওয়াটাৰ ক্ৰাইসিস বহুত হৈছে ইনফ্যাক্ট গুৱাহাটীটো বহুত হৈ গল গতিকে যেটো ওয়াটাৰ ক্ৰাইসিস হয় সেই বস্তুটো যদি আপোনাক দিয়ে আপোনালোকে সিধাই আৰু ইন্ট্ৰোডাকশন লিখিছে ওয়াটাৰ ক্ৰাইসিস কিয় হৈছে দেন ওয়াটাৰ ক্ৰাইসিসৰ কাৰণে আমি কি কৰিব লাগে কি কৰিব নালাগে সেইখিনি লিখি থলে নহবতা মানে আৰু হেখিনি আপোনালোকে যেটো ইজি ভাষাত লিখিব বুলি ভাবিছে যে একদম সিম্পল যেটো এটা ক্লাস 5 6 অৰ লৰায়ো পাৰে বা মেট্ৰিক দিয়া এজন ষ্টুডেন্টে যেটো পলিউশনৰ ওপৰত বা ওয়াটাৰ ক্ৰাইসিসৰ ওপৰত লিখিব সেইটো বস্তু লিখিলে আপোনালোকে নহব আপোনালোকে তাত কিছুমান ডেটা ভৰাব লাগিব কিছুমান ওয়াৰ্ডস কিছুমান ডেটা আপোনালোক আৰু এই মেট্ৰিক দিয়া ষ্টুডেন্টৰ মাজত এটা ডিফাৰেন্সিয়েট লৈ আহিব সেইটোৱে ডিমান্ড কৰে আসাম জুডিশিয়াল সার্ভিসে আপোনালোকৰ পৰা কাৰণ এগৰাকী জুডিশিয়াল সার্ভিস গ্ৰেড 3 হক গ্ৰেড 1 হক আপোনালোকে সার্ভিস দিবলে গৈ আছে ৰাইট জুডিশিয়াল সার্ভিস হবলে গৈ আছে গতিকে সেইটো ক্ষেত্ৰত আপোনালোকে আৰু ক্লাস 10 ৰ লৰাছলিয়ে এসে লিখাৰ দৰে লিখিলেটো নহব হেহে এসে খন কেনেকৈ লিখিব লাগে কি কথা সেই গুটেখিনি বস্তু মই লাষ্ট এটা ভিডিও দিছিলো আই হোপ যে যি সকলে সেই ভিডিওটো চোৱা নাই সেই সকলে সেই ভিডিওটো চাইহে এটো ভিডিওলে আহিব আজিৰ টপিকটো হৈছে গ্ৰোইং ওয়াটাৰ ক্ৰাইসিস ইন ইন্ডিয়া মই স্ক্ৰিনত আপোনালোকক দেখুৱাই গৈছো আৰু গ্ৰোইং ওয়াটাৰ ক্ৰাইসিস বুলি কলে আমি কিছুমান ৰিপৰ্টস ইয়াত আনিম কিছুমান গভৰ্নমেন্ট স্কিমস আমি ইয়াত আনিব লাগিব হয়নে নহয় ওয়াটাৰৰ ওপৰত যদি ওয়াটাৰ ক্ৰাইসিসৰ ওপৰত যদি কোনোবাই কিবা ভাল এটা কোড দিয়া আছে হেতু আমি আনিম বাট স্টিল এতিয়া এসেখন মই আপোনালোকক লাইন বাই লাইন নকওঁ কাৰণ লাইন বাই লাইন কলে আপোনালোকে পঢ়া মই পঢ়ুৱা একো নাথাকিব মানে মই যে আপোনালোকক কলো হেতুটো আপোনালোকে তেনেকে লিখি দিব ৰাইট আৰু এই বস্তুবিলাক মুখস্থ কৰা বস্তু নহয় এটো হৈছে যে এসেখনত ডেটাখিনি আপুনি কালেক্ট কৰি লক মোৰ পৰা মই যিখিনি আপোনালোকক কৈ যাম যিখিনি সেন্টেন্স মই কম বা যিখিনি আপোনালোকক মই ডেটা দিম সেইখিনি আপোনালোকে লিখি লক আৰু তাৰ পিছত এসেখন নিজে লিখক সেই এসেখন লাগিলে মোক আপোনালোকে দেখুৱাব এবাৰ নেদেখুৱালে কথা নাই যি সকলে ইচ্ছা কৰে এসেখন এখন এটো ভিডিও চোৱাৰ পিছত এসেখন লিখি পেলাই এবাৰ দেখুৱাব কেনেকুৱা হয় মই চাই দিম আৰু লগতে এসেখন আপোনালোকে যদি লিখে আৰু কোনোবা যদি টিচাৰ আপোনালোকৰ চিনাকি আছে সেই সকলক আপোনালোকে দেখাব পাৰে গ্ৰোইং ওয়াটাৰ ক্ৰাইসিস ইন ইন্ডিয়া বুলি ক'বলৈ গলে এখন এসে আমি এটা ভাবিম যে এসেখন জুডিশিয়াল সার্ভিসত কিয় আহিছে কি কাৰণত আহিছে তাৰমানে ৰিসেন্টলি নীতি আয়োগে ইয়াৰ ওপৰত এটা ধৰক ৰিপৰ্ট আনিছে দেন কৰ্ণাটকাটো ইস্যু চলিয়ে থাকে হেৰি লগত তামিলনাডুৰ লগত ওয়াটাৰৰ কাৰণে এখনে ৰিভাৰ হেখনক ভাগ কৰিব লগা হৈছে তেনেকুৱা ধৰণৰ বহুত কথা সৰু এটা কথা যেনেকে ব্ৰহ্মপুত্ৰ গংগা যমুনা ইন্দাস
ৰাভি ইমান ডাঙৰ নৰ্মদা তাপ্তি ইমান ডাঙৰ ৰিভাৰ থকাৰ পিছতো আজি ইণ্ডিয়াত ৱাটাৰ ক্ৰাইচিছ কিয় হ'ব লাগে গ্ৰাউণ্ড ৱাটাৰ ক্ৰাইচিছ কিয় হ'ব লাগে আমি কিয় ৰিসোৰ্স নাই পোৱা আমাৰ কিয় এতিয়াও হোষ্টেলবোৰত পানী নাপায় এতিয়াও ঘৰে ঘৰে ৰখি থাকে যে গভৰ্ণমেণ্টৰ টেপটো আহিব টেপত পানী আহিব তেতিয়াহে পানী ধৰিম হেতু কিয় হ'ব লাগে গতিকে এইখিনি বস্তুকে লৈ আজি এছেখন গ্ৰেইং ৱাটাৰ ক্ৰাইচিছ ইন ইণ্ডিয়া ইন্ট্ৰোডাকচন বুলি নহয় মই আপোনালোকক মোৰ ডেটাৰ মতে মই দি গৈছো কিন্তু ইন্ট্ৰোডাকচন বুলিয়ে নহয় ওকে সো প্ৰথম আহিছে যে দ্য নীতি আয়োগ ৰিপোৰ্ট on Composite Water Management Index said that India is facing its worst water crisis in history. Hoy, India's history water crisis etiahe hoise agor nasile hoy na hoy ami water belegok disilu in fact amar industry to goi tat humaise ke na Pakistanot amar bostui goi pela humai ge ami aji flow kori dhorok Indian Ocean ot disu Bay of Bengal hoy goise hoy na hoy Arabian Sea amar river e goise so water bostu tenekwa hoy kintu water etia amar yat crisis hoise in the history hosake worst water crisis etia hoise aru etia prothom kotha hol Composite Water Management Index এই বস্তুটো কি হয় এখন ৰিপোৰ্ট হয় এই ৰিপোৰ্টখন কোনে পাবলিশ কৰিছে নীতি আয়োগে পাবলিশ কৰিছে কেতিয়া কৰিছিল ফাৰ্স্ট জুন 2018 ত কৰিছিল হয়নে নহয় আৰু হেতু এখন ৰিপোৰ্ট কিয় এখন ৰিপোৰ্টৰ কাম কি হৈছে যে যেটো আমাৰ ওয়াটাৰ পাৰফৰমেন্স হয় সেই পাৰফৰমেন্সটোকে চাব এই ৰিপোৰ্টখনে হেতু কাৰণে এই ৰিপোৰ্টটো আমাৰ অনা হল এই ইনডেক্সখনৰ কথা কৈছো ওকে কম্পোজিট ওয়াটাৰ ম্যানেজমেন্ট ইনডেক্স আৰু এই ইনডেক্সৰ মতে যেটো নীতি আয়োগে যেটো আমাক পাবলিশ কৰি দিলে এই ইনডেক্সৰ মতে হৈছে যে 600 মিলিয়ন পিপল এতিয়াও ইণ্ডিয়া হাই টু এক্সট্ৰিম ওয়াটাৰ ষ্ট্ৰেছ পাই আছে ওকে 600 মিলিয়ন পিপলে এতিয়াও ইণ্ডিয়াৰ হাই টু এক্সট্ৰিম ওয়াটাৰ ষ্ট্ৰেছ পাই আছে এতিয়া আপোনালোকৰ কথা হল যে ওয়াটাৰ ষ্ট্ৰেছ মানে কি ওয়াটাৰ ধৰক যেটো আমাৰ ক্ৰাইসিস স্কাৰচিটি হেবুৰ কি হয় সো ওয়াটাৰ স্কাৰচিটি মানে হৈছে লেক অফ ফ্ৰেশ ওয়াটাৰ ৰিসোৰ্স ফ্ৰেশ ওয়াটাৰ ৰিসোৰ্স যেতিয়া আমাৰ কমে হেতুকে আমি ওয়াটাৰ স্কাৰচিটি কম আৰু ওয়াটাৰ ষ্ট্ৰেছ বুলি যেটো মই কলো ওয়াটাৰ ষ্ট্ৰেছ মানে হৈছে যে হিউম্যান মানুহ আৰু যেটো ইকোলজিক্যাল আমাৰ ডিমান্ড হিউম্যানৰ ডিমান্ড আৰু ইকোলজিক্যাল ডিমান্ডৰ মতে যেতিয়া ফ্ৰেশ ওয়াটাৰ নাথাকে হেতুকে আমি ওয়াটাৰ ষ্ট্ৰেছ বুলি কম ওকে হেতুটা বস্তু মন ৰাখিব সৰু কথা এনেকতে ক্লিয়াৰ হৈ যায় এটা নেক্সট কথাটো হৈছে যে next point to the think tank কাক কয় নীতি আয়োগ right think tank ranked states across 9 broad sectors with 28 different indicators কি হয় KPI মানে key performance indicators হয় 28 টা হয় না নহয় covering groundwater restoration of water bodies irrigation farm practices drinking water policy and governments মানে এখিনিয়ে হৈছে যাক হাই প্ৰায়োৰিটি দিয়া হৈছে ফাইন নেক্সট আমাৰ আহি গল কি ফাইন্ডিং অফ দ্য স্টাডি এতিয়া মই আপোনাক ডেটা খিনি দি যাম যে 60% of the state were marked as low performers and this was cause for alarm হয় 60% of the states India's state or 60% low performers হৈ আছে ওয়াটাৰৰ ক্ষেত্ৰত তেওঁলোকে ডেটা দিয়া নাই আৰু হেতু এটা এলাৰ্মিং কজ হয় যে আমাৰ ওয়াটাৰ ক্ৰাইসিস হ'ব পাৰে বা হ'ব the report has predicted that by 2030 the country's water demand is projected to be twice the available supply implying severe water scarcity 2030 ত গৈ কি হ'বগে এতিয়া যিখিনি availability আছে তাৰ দুগুণ কমি যাব হয়নে নহয় Nearly 600 million Indian faced high to extreme water stress. এটো মই আগতে কৈ দিলো এই বস্তুটো কোনে দিছে নীতি আয়োগৰ এই ৰিপোৰ্ট খনে দিছে কম্পোজিট ৰিপোৰ্ট খনে দিছে ইনডেক্স খনে হয়নে নহয় নেক্সট আহি গল about 2 lakhs people died every year due to inadequate access to safe water হয় safe water আমি নুখুৱাৰ বাবে ভাল পানী নুখুৱাৰ বাবে আমাৰ বেমাৰ হয় ডায়ৰিয়া ডিসেন্ট্ৰি পৰা আজিকালি সব বেমাৰ ফাৰ্স্ট ওয়াটাৰৰ পৰা আৰম্ভ হয় ইদাৰ ওয়াটাৰ নহলে আপোনাৰ খাদ্য হয়নে নহয় তো হেতুৰ কাৰণে আমাৰ কি হৈছে ইমানখিনি মানুহ আমাৰ মৰিও গৈছে ইভেন ওয়াটাৰৰ কাৰণে polluted water খোৱাৰ কাৰণে কিবাৰ কাৰণে হয়নে নহয় 52% of India's agriculture area remains dependent on rainfall so the future expansion of irrigation needs to be focused on last mile efficiency hoyo etiao manu roi thake rainfall hobo jikhini amar agro based state hoy UP Haryana Jharkhand enoka dhoroner karone to aru important hoy amar অসমতো বহুত মানুহ এতিয়াও ৰৈ থাকে বৰষুণ পৰা নাই বৰষুণ হ'ব তেতিয়া হে শস্য ভাল হ'ব হয়নে নহয়
21 cities including Delhi, Bangalore, Chennai and Hyderabad will run out of groundwater by 2020 affecting 100 million people. Hobo ekekon state ot ki jane Delhi, Bangalore, Chennai mo nodhoru Hyderabad ei tinikhon state ot ki hoy they are actually landlocked. Teolokor landlocked sariu kakhe land and landlocked area hoy. Water bodies teolokor nijor jitu ase hetu কোনো ডাঙৰ তেনেকুৱা নদী বা কোনো ডাঙৰ তেনেকুৱা সাগৰ নাই চেন্নাইত হ'ব নালাগিছিলে চেন্নাইত তো আমি জানোৱে গোটে ইণ্ডিয়ান ওশেনখন তেলকে পাই গৈছে হয় নহয় সো ইয়াত কি হয় এবিলাক সিটিত গ্ৰাউণ্ড ওয়াটাৰটো লেক আৰু বাই 2020 কি হৈছে গ্ৰাউণ্ড ওয়াটাৰ শেষ হোৱা নিচিনাই হৈ গৈছে এফেক্টিং 100 মিলিয়ন পিপল কিন্তু ইয়াৰ বাবে কাম কৰিব লাগিব এতিয়া ফটককে ইয়াত Delhi, Bangalore, Chennai, Hyderabad নামটো আহি গল because metro city হয় metro city মানুহ বেছি গতিকে metro city কাৰণে নামটো আহি যায় ইনডেক্স বিলাকত কিন্তু অসমো কম নহয় মই ভাবো অসমো কম নহয় 2011 ৰ পৰা মই গুৱাহাটীত আছো সো যেতিয়াৰ পৰা মই গুৱাহাটীত আছো তেতিয়াৰ পৰা মই হোষ্টেলৰ ওয়াটাৰ প্ৰবলেম ওয়াটাৰ স্কাৰচিটি ইমানেই পানীৰ দিগদাৰ যে ৰাতিপুৱা আমি বৰষুণৰ কেতিয়াবা যদি বৰষুণ দিয়ে সেয়া পানী ধৰি থওঁ কাপোৰ কিটা ধুবলে গম পাইছানে এনেকুৱা অৱস্থা হৈ যায় তো এই যিবিলাক বস্তু হয় ন আমাৰ ইনেওটো অসমখন ইনে অকমান বাট পৰি চলা নিচিনাই বাৰু ক'বলে গলে সো এটো বস্তু একচুয়ালি ইয়াত আহিব লাগিছিল কাৰণ অসমো কম নহয় এটো হেৰিত যিহেতু ব্ৰহ্মপুত্ৰ চেন্নাই আসাম সেম গুৱাহাটী চেন্নাইৰ মাজত কোনো ডিফাৰেন্স নাই চেন্নাই যেনেকে সম্পূৰ্ণ এখন ওশান পাই গৈছে আমাৰ গুৱাহাটী সিটিখন ক'ত আছে নো পুৰা ব্ৰহ্মপুত্ৰ একদম কিনাৰতে আছে ন কমপ্লিট কিনাৰতে আছে তো গুৱাহাটী সো গুৱাহাটীত বাৰু মানে হ'ব লাগে নেকি গুৱাহাটী বা চেন্নাই হেতু আমি এক্সপেক্ট নকৰো দে আৰ নট ল্যান্ডলকড ওয়াটাৰ আছে হেতৰ ডাঙৰ ব্ৰহ্মপুত্ৰৰ নিচিনা এখন নদ থাকুতে গুৱাহাটীত যদি পানী নাই বুলি মানুহে কয় হোষ্টেল এখনত যদি থাকাৰ পিছত আপোনাকৰ পানী নাই ৰাতিপুৱা 1 ঘণ্টা আহিব গধূলি 1 ঘণ্টা আহিব ধৰি ৰাখিব লাগে ষ্ট'ৰ কৰিব লাগে হেতু যদি পৰ্যায় পাইগে দ্যাট মিন্স কিমান আগবাঢ়ি গল এতিয়া গুৱাহাটীত কেনেকুৱা হেতু মই নাজানো বাৰু আপোনালোকে আছে আপোনালোকে জানিব এতিয়া মোৰ এক্সপেৰিয়েন্স নাই তো তেতিয়াটো তেনেকৈ আছিল যে আমি পানী ধৰি থৈছিল হেতু অলপ কথা নেকি হেতু ভাবো সো এনেকুৱা ক্ষেত্ৰত তেওঁলোকে কি কৰিব লাগিব প্ল্যান কৰিব লাগিব আৰু প্ল্যানিংটো বাৰু নাই বেংগলোৰত ৰিসেন্ট প্ল্যান হৈছে তেওঁলোকে ইনফেক্ট এই যিবিলাক আমাৰ ইয়াত মানে বেংগলোৰত যিখিনি লাইট হয় ন ষ্ট্ৰীট লাইট হয় ন ধৰক হেৰিৰ ফ্লাইওভাৰ বেংগলোৰত বহুত বেছি ফ্লাইওভাৰ মানে ৰাস্তা তাৰ ওপৰত ফ্লাইওভাৰ এই ফ্লাইওভাৰ ওপৰত আকো এখন ফ্লাইওভাৰ ডাবল ডেকাৰ ফ্লাইওভাৰ হয় বুজিলে আৰু কাখতে আকো মেট্ৰোটো গৈ থাকিব গতিকে সেই যেটো প্ল্যান হয় সেই ফ্লাইওভাৰ বিলাকত বহুত বেছি লাইটস লাগে সো সেই লাইট বিলাক বেংগলোৰত কি কৰিছে ৰিসেন্টলি সব লাইট উঠাই ইলেক্ট্ৰিসিটি বস্তুটো কমাই পেলাই তেওঁলোকে সোলাৰ লাইট কৰি পেলালে সেইবিলাক হৈছে এটা প্ল্যান কাৰণ ইলেক্ট্ৰিসিটি মানে ওয়াটাৰ পানী লাগিব হয়নে নহয় গতিকে সেইবিলাক হৈছে প্ল্যান যে আমি সোলাৰ লাইটটো আমি ইউজ কৰিব পাৰো তো সেই বস্তুবিলাক ধৰক আনিব লাগিব বাৰু বহুত দূৰলৈ গুছি গলো ঠিক আছে ল্যান্ডলক কাৰণে ল্যান্ডলক এৰিয়াটো প্ৰবলেমে কিন্তু ল্যান্ডলক নহলেও ওয়াটাৰ বডিজ থাকাৰ পিছতো এ চেন্নাই নাম আহিলে গতিকে আমি সাবধান হ'ব হৈ গল নেক্সট পইণ্টটো আহিছে ক্ৰিটিক্যাল গ্ৰাউণ্ড ওয়াটাৰ ৰিসোৰ্সেস which accounted for 40% of India's water supply are being depleted at unsustainable rates and up to 70% of India's water supply is contaminated. Ta mane ki koise je depleted mane ki hoise je যেখিনি সাপ্লাই আমাৰ আছে যেখিনি ৰিসোৰ্স আমাৰ আছে আমি অলৰেডি ইউজ আপ কৰি দিলো শেষ কৰি দিলো ইউজ কৰি হয়নে নহয় সো শেষ কৰিলো আৰু 40% 40 70 দেখাছে একচুয়ালি 30 70 বা 40 60 হ'ব লাগিছিলে বাৰু ঠিকই আছে এটো ডেটা মই ইনডেক্সৰ পৰা লৈছো সেই কাৰণে জেনেকে আছে তেনেকৈ দিছো 40% কি হৈছে আমাৰ ইন্ডিয়া আমাৰ যিখিনি ওয়াটাৰ সেই 40% টো মানুহে কি কৰিছে ইউজ আপ কৰি দিছে যিখিনি সাপ্লাই আমাৰ আছিল যিখিনি ৰিসোৰ্স আছিল সেইখিনি ইউজ আপ কৰি দিলে আৰু 70% কি কৰিলে ইজ কন্টামিনেটেড মানে polluted কৰি পেলালে একদম বৰবাদ কৰি পেলালে গাৰ্বেজ পেলাইছে কিবা কৰিছে হয়নে নহয় শেষ কৰি দিছে if the present situation next point if the present situation continues there will be 60% loss in the country's GDP by 2050 আমি সকলোৱে জানো যে World Bank according to World Bank study আমাৰ health
then agriculture, income, okay, health, agriculture, income, property আৰু water scarcity এগিটা আমাৰ GDP কমাব পাৰে হয়নে নহয় একদম ডাইৰেক্টলি লো কৰিব পাৰে তাৰে এটো এটা গৈ আছে 6% লস হৈ আছে GDP by 2050 2050 অহালে 6% লস আমাৰ অলৰেডি ওয়াটাৰৰ কাৰণে হ'ব যদি প্ৰেজেন্ট সিচুৱেশন টো আমাৰ এনেকৈ থাকে কন্টিনিউ হৈ থাকে আমি একো নকৰো এনেকৈ থাকে তেতিয়া আমাৰ GDP টো 6% লস হ'ব পাৰে গৈ 2050 মানলৈ ঠিক আছে the combination of rapidly declining groundwater levels and limited policy action is likely to be a significant food security risk for the country হয়তো ফুডৰ কাৰণে আমাক ওয়াটাৰ লাগিবই ভেজিটেশন হয় নহয় কাৰণে ওয়াটাৰ লাগিব ফুডৰ কাৰণে ওয়াটাৰ লাগিব এবোৰ কি হ'ব যদি এনেকৈ থাকে তেতিয়া হলে আমাৰ ফুড সিকিউৰিটি টো আমাৰ ৰিস্কলৈ আহি যাব সিগনিফিকেন্স এতিয়া আমি সাম সিগনিফিকেন্সত কি আছে ranking of states or UTs will ensure that principle of competitive and cooperative federalism is actualized in India's water management system UT আৰু স্টেট সবকে আমি হেতু এটা কম্পিটিশনত লৈ আহিব লাগিব এটা ধৰক কোঅপাৰেটিভ ইটো হেতু কোঅপাৰেট কৰিব পৰাকে এটা ফেডাৰেলিজম লাগিব এটা কম্পিটিশন লাগিব যে কাৰ ওয়াটাৰ ভাল কাৰ ওয়াটাৰ কিমান আছে কাৰ ওয়াটাৰ কিনি কেনেকুৱা হয় নহয় তেতিয়াহে আমাৰ ইয়াৰ কম্পিটিশন থাকিলেহে ইনো ঠিক হ'ব কালি এটা ভিডিও পোষ্ট কৰিছিলো নহয় আপোনালোকক মোটিভেট কৰিবলৈ তাতো কৈছিলো যে আপোনালোকে নিজে কম্পেয়াৰ কৰিব লাগিব লোকৰ লগত যেতিয়া কম্পেয়াৰ কৰিব তেতিয়াহে আপোনালোকে পঢ়িব it will help build pressure on states that have not performed well to improve their water management techniques হয় যদি আমি কম্পিটিশন এটা লৈ আহো যদি আমি এটা কোঅপাৰেটিভ ফেডাৰেলিজম লৈ আহিব পাৰো তেতিয়াহলে কি হ'ব পাৰে ইয়াত এটা প্ৰেছাৰ হৈ যাব ষ্টেটছ খিনি ওপৰত যে প্ৰেছাৰ আছে আমাৰ ওপৰত যে আমি এটো বস্তু ভাল কৰিব লাগিব কাৰণ আমি ডেটা খিনি দিব লাগিব গভৰ্নমেন্টক আমাৰ পাৰফৰম্যান্স খিনি আমি দিব লাগিব হাউ ওয়েল উই আর পারফর্মিং হেতু বস্তু আমি দেখাব লাগিব হয় নহয় আৰু আমি কি ম্যানেজমেন্ট টেকনিক্স ইউজ কৰিছো হেখিনি বস্তু আমি দিব লাগিব it will provide useful information for states and concerned central ministries and departments enabling them to formulate and implement suitable strategies for better management of water resources eto to moi kolue present water crisis etia bortoman amar jitu water crisis hoy ase heitu upor ami kotha patim সকলো জানে ৰিসেন্টলি শিমলাত কি হল মই লিখিছোৱে ওকে শিমলাত কি হৈ গৈছিলে গুটে টেপ বিলাক ড্ৰাই হৈ গৈছিলে আজি লাষ্ট 2 বছৰৰ পাটো হেতুৱে হৈছে ন শিমলাত এটা সিজন আহে যে মানুহৰ পানী না থাকে ৰাজস্থানটো এৰকে ৰাজস্থান গুটেখন নহয় যত ৰেগ আছে যত মানে ডেজার্ট আছে ন হেখিনি ঠাইতে হেতু হয় বাৰ হেতু ন্যাচাৰাল হেতু হবই বাট শিমলাৰ নিচিনা জায়গাত কেনেকৈ হ'ব পাৰে হয় না নহয় taps in Shimla when dry this summer posing an unprecedented water crisis in the hill town failure of state government to check unplanned development and exploitation of water resource hoy okay third hoise the vegetation pattern has changed tree cover is shrinking and unscientific dumping of debris in water streams is rampant etia sok vegetation pattern has changed right shifting cultivation yat poribo jar karone water crisis hoy vegetation jitu hoy no yat jitu koise tree cover shrinking mane ki cutting down of trees ami buli no hoy cutting down of trees to hoytu ase অকল ঘৰ বনাম বুলি তো নহয় যে ঘৰ এটা বনাম ট্ৰি কাট কৰিছো নহয় ন হেতু আমি কিছুমান এগ্ৰিকালচাৰ শিফটিং এগ্ৰিকালচাৰ আমি তেনেকুৱা কাম কৰো দেন বহুত কাম থাকে যাৰ বাবে আমি কাটিং ডাউন অফ ট্ৰিজ কৰো আৰু দেন আনসাইন্টিফিক ডাম্পিং অফ ডেব্ৰিজ মানে কি এক কচৰা খিনি যে আমি যে পেলাংগে পানীত সেইখিনি কথা কৈছে এতিয়া এটা সৰু কথা ওকে আমি হোস্টেলত কি কৰো গুৱাহাটীত আগতে থাকুতে আমি হোস্টেলত গুৱাহাটী এক্সাম্পল এটো কাৰণ দিছো কাৰণ হেতু মই কৰি পাইছো সো ইয়াতো হেতু বস্তু এতিয়ালৈকে ইয়াতো সেম আমি ইয়াত ধৰক নিজে গৈ পেলাব লাগে বাট তাক ধৰক আমি হোস্টেলত দি দিলো হেতু গাৰ্বেজ লৈ যায় আকৌ গাৰ্বেজ ওলাই হিহতে গৈ পেলাই এটা জায়গা জমাব সেই জায়গাটোৰ ক্লিয়াৰ কৰি সেই বস্তুখিনি কত পেলাব ওয়াটাৰতে পেলাই দিব পানীত পেলাই দিব গতিকে সেই তাতে পলিথিন কিমান থাকে পলিথিনে কিমান হৈ যায় হয় নহয় সেই বস্তুখিনি যিখিনি পলিথিনটো হাজাৰ বছৰে তেনেকৈ থাকিব হি কেতিয়াও নগলে নকৰে মাটিত মিক্সু নহয় হয় নহয় তো সেইবিলাক বস্তু কি হয় গৈ ওয়াটাৰ বডিজ খিনিয়ে লেটেৰা হয় ওয়াটাৰ বডিজ খিনিয়ে আমাৰ শেষ হৈ যায়গে আমি যে ডেব্ৰিজ খিনি ডাম্প কৰো এটা সৰু এটা কথা দে মই যেনেকৈ কৈ আছো গাৰ্বেজ ডাস্টবিন আপোনালোকে আসাম জুডিশিয়াল সার্ভিস দিব আপোনালোকে গার্বেজ ডাস্টবিন এইবোৰ ওয়ার্ড গার্বেজ সার্ভিস ওয়ার্ড বিলা ক্লাস 10 ৰ এটা স্টুডেন্টে ইউজ কৰে আপোনালোকে বেটার ওয়ার্ড লিখিব ডেব্রিজ DEBRIS ডেব্রিজ এনেকুৱা ধৰণৰ ওয়ার্ডস লিখিব যিখিনি ওয়ার্ডে আপোনালোকৰ যে সেই লেভেলটোলে লৈ আহিব ওকে
দেন আহি গ'ল দ্য ডেব্ৰিজ ব্লকছ দ্য নেচাৰেল কোৰ্চ অফ ৱাটাৰ বডিজ ক'লোৱে সেইখিনিয়ে নেচাৰেল যিটো ৱাটাৰ বডি আছিলে সেইখন নদীয়ে হওক পুখুৰীয়ে হওক যিয়ে হওক আৰু শেষ কৰি দিলে ন ব্লক কৰি দিলে ইনক্ৰিজিং নাম্বাৰ অফ টিউবৱেলছ ৰিজাল্টিং ইন ডিপ্লেশ্যন অফ গ্ৰাউণ্ড ৱাটাৰ যিমান টিউবৱেল বাঢ়ি বাঢ়ি গৈ আছে সিমান গ্ৰাউণ্ড ৱাটাৰো আমাৰ কিন্তু ডিপ্লেট হৈ গৈ আছে তাৰো অসুবিধা আহিবই এদিন চেঞ্জেছ ইন ফাৰ্মিং পেটাৰ্নছ লিডছ টু কনজাম্পশ্যন অফ মোৰ ৱাটাৰ for irrigation and also change the soil profile because of the use of fertilizers etu ekdom horu kotha agriculture aru amar heri logot etu ki buli koy agriculture aru water maza ta dangor relation o ase de relation to hoise je agriculture is completely dependent on water highly depend complete নহয় highly dependent on water আৰু সেই ডিপেন্ড থকাৰ কাৰণে আমাৰ water risk to আহি যায় water crisis ৰ যেটো risk হয় ন হেতু আহি যায় agriculture irrigation যেটো হয় হেতু কাৰণে বহুত পানী দৰকাৰ হয় আৰু 70% of water তেওঁলোকে worldwide আমি ইউজ কৰি আছো agriculture irrigation ৰ কাৰণে worldwide 70% water আমি ইউজ কৰিছো only for agriculture irrigation ভাবক সো সেই বস্তু বিলাকৰ কাৰণে কি হয় আমাৰ যেটো আকৌ নেক্সট ফাৰ্টিলাইজাৰ যেটো আমি ইউজ কৰো সেই ফাৰ্টিলাইজাৰ খিনি কি হয় সয়লত ইউজ কৰিছো হেখিনি আকৌ উটি গৈ সেই পানীতে পৰেগে পানীটোৱে গেলা হয়গে যেটো ফাৰ্টিলাইজাৰ আমাৰ সেহতৰ কাৰণে নহয় আমাৰ হেলথৰ কাৰণে নহয় হেতু বস্তু গৈ পেলাই তাত পৰেগে আৰু আমি হিয়া পানী খাওঁ হয়নে নহয় The states ranked lowest like UP, Haryana and Jharkhand are home to almost half of the India's population along with the majority of its agriculture produce. Etu ma agoteo koisu euluk to highly teuluk agro based state hoy no UP hok Haryana hok Jharkhand hok ami je ata khao saul khao ashirwad ata khao kor pora no ahe Assam pora ahe neki Bangalore pora ahe neki no hoy hebur ahe UP Haryana falor pora teulukor iman Punjab bahut heri hoy apunar kheto ke je Punjab bahut जाना पहचाना का होता है तो तेनुका टाइप হয় এবিলাক স্টেট হাইলি তেওঁলোকে এগ্ৰো বেস স্টেট হয় গদিকে তেওঁলোকে কি হয় আর হোম টু অলমোস্ট হাফ দ্য ইন্ডিয়াস ওকে সো হেতু কাৰণে কি হয় তেওঁলোকৰো এটো বস্তুটা প্ৰবলেম আহিব যে যদি এনেকুৱা ধৰণৰ ইউজ কৰি থাকে ন পানী তেওঁলোকৰ ষ্টেটতে তেওঁলোকে এটো বস্তু ফিল কৰিব ইমপ্লিকেশনস হলে আহো ওয়াটাৰ ইন্ডিয়াস ওয়াটাৰ ক্ৰাইসিস হ্যাজ ইমপ্লিকেশনস ফৰ দ্য হেলথ অফ এন্টায়াৰ পপুলেশন ওকে farmers suffer crop losses okay fine egila buji paise decrease in the tree cover shrubs and grass in the catchment area mane ki area catchment area mane hetu area jor mane jor pora pani tu goi tolot river e hok lake hok tat porege ukho eta area jor pora pani goi porege so catchment area bur jodi ami clear kori diu decrease hoi jay na jodi ami decrease koru tree কাটি দিও শ্রাব মানে কি ট্রিট কে সৰু শ্রাব হার্ব ফৰতে পাইছিল নহয় ক্লাইম্বাৰ শ্রাব হার্ব পাইছিল নাই হে শ্রাবস আমি কাটিছো গ্ৰাস আমি নাইকিয়া কৰিছো ক্যাচমেন্ট এৰিয়া তেতিয়া হেতু প্ৰবলেম হৈ যাব হয়নে নহয় তেতিয়া হেখিনি পানী তাত গৈ নাপাবগে queues for government water tankers and public taps are already a common sight in Indian slum বুলি কলে slum বুলি কলে ফটাক মই যে ভিডিওটো আপোনাক কৈ থাকো কথাবিলাক মনত ৰাখিব কেলে এবিলাক কথা ইন্টাৰভিউ জেনাৰেল স্টাডিজৰ যিখন পেপাৰ জিকে যিখন পেপাৰ সবতে কিন্তু কাম আহিব ওকে সো এটো সক স্লাম ইন্ডিয়ান স্লাম মানে বুজি পাইছে স্লাম বুলি কলে মুম্বাই ধাৰাবিয়ে মনত পৰে মুম্বাই ধাৰাবি মই গৈ আহিছো কাৰণে ক'ব পাৰো যে হসাকে ইন্ডিয়াৰ এটা মানে এছিয়াৰ লাৰ্জেষ্ট স্লাম হয় সম্ভৱ সো সাইলাবস মই এটো ইন্টাৰনেটত এছিয়াৰ লাৰ্জেষ্ট স্লাম নেকি ধাৰাবি THARAVI হা ধাৰাবিটো চাব ধাৰাবিত এনেকুৱা কি হয় তাতে মই দেখিছো যে তাতে চাও ইমানখিনি মানুহ একেলগে থাকে হয়নে এটা সৰু এৰিয়াত ইমানখিনি মানুহ থাকে সেই মানুহখিনিক ওয়াটাৰ কৰ পৰা পাব তো গভৰ্নমেন্টে কি কৰিছে তেওঁলোকৰ বাবে টেপ আৰু public tap দিছে water tankers দিছে tankers নাই দিয়া বটাতে public tap মই দেখিছো সো public tap যেতিয়া দিছে ন তেওঁলোকে থাকে পানীৰ ওপৰত প্ৰথম কথা পানীৰ যিবিলাক পাইপ যায় সেই পাইপৰ ওপৰত তেওঁলোকে তম্বু নিচিনাকে এটা তৰি পেলাই তাতে তেওঁলোকে খোৱা সব তেনেকুৱাই গদিকে সেই এৰিয়া বিলাকত যেতিয়া public tap দিয়ে তো তাতটো বহুত মানুহ লাখ টেপ দিলে তাত কম নহব সৰি বেছি নহব কমে হ'ব হিয়া গদিকে সেই তেনেকুৱা জায়গাত কি হয় মানুহবিলাকে লাইন পাতে কিউ মানে হৈছে এই লাইন যে পাতে হেতু কিয় পাতে গভৰ্নমেন্ট ওয়াটাৰ ট্যাঙ্কাৰ্স পাব্লিক টেপৰ কাৰণে আৰু হেবিলাক এটা কমন সাইট হয় সেই যেতিয়া সিচুৱেচন আহি যাব ন এখন ষ্টেটত যেতিয়া এনেকুৱা ধৰণৰ সিচুৱেচন আহে যে তেওঁলোকে পানীৰ কাৰণে লাইন পাতিছে তেতিয়া হলে গম পাব যে সেইখন ষ্টেটত তাৰমানে এনি হাউ এনি কন্ডিশন তাত ওয়াটাৰ ক্ৰাইসিস জলদি আহিব জলদি মানে আহি গল কাৰণে হৈছে ওকে
সেই কিউ আমাৰ বাৰু ভাগ্য ভাল যে গুৱাহাটীত এতিয়ালৈকে সেইটো কাম হোৱা নাইগে সেই কিউ যেতিয়া হ'ব পবিত্ৰ ৰিষ্টা বুলি এখন চিৰিয়েল আছিলে সুশান্ত সিং ৰাজপুতৰ তাত অলদো সেইটো ধাৰাবি নহয় মুম্বাইৰে এটা হেৰি দেখুৱাই আপোনাৰ এটা মানে এখন চিৰিয়েল মুম্বাইৰে মাৰাঠী ফেমিলিৰ চিৰিয়েল হয় তাতো সেইটো মানে ৰাতিপুৱাই অৰ্চনা ইনফেক্ট তাই ইয়াৰ নাম কি সুশান্তৰ নাম মানৱ এণ্ড অৰ্চনা যায় সিহঁতি পানী ধৰিবলৈ কলহ লৈ লৈ পানী মানে ধৰেগে বাল্টিং লৈ লৈ পানী ধৰে দিনটো চলিবৰ বাবে সেইবিলাকে চাইন হয় যে এইটো এটা মানে কমন চাইন লিখা আছে ন কমন চাইট ইন ইণ্ডিয়ান স্লামছ এইটোতো একদম ইণ্ডিয়ান স্লামৰ এটা কমন চাইট হয় আৰু সেই চাইটটোৱে গম পাওঁ যে ৱাটাৰ ক্ৰাইচিছ হৈ গ'ল Policies like giving free electricity to farmers or financial support for groundwater extraction results in uncontrolled exploitation and waste of resource. Policies কিছুমান আমাৰ আছে যিবিলাকে ফ্ৰী ইলেক্ট্ৰিচিটি আৰু ফাৰ্মাৰ্ছক ফাইনেন্সিয়েল ছাপোৰ্ট দিছে গ্ৰাউণ্ড ৱাটাৰ এক্সট্ৰেকশ্যনৰ বাবে এতিয়া গ্ৰাউণ্ড ৱাটাৰ এক্সট্ৰেকশ্যনৰ বাবে একচুৱেলি যেনেকৈ ধৰক বৰৱেল টেপৱেল যিটো মই কৈ গ'লোঁ এইমাত্ৰ আপোনালোকক সেইবোৰ দিব নালাগিছিলে সেইবোৰ দিয়াৰ কাৰণে এতিয়া কি হৈছে আনকণ্ট্ৰল হৈ গৈছে বস্তুটো চিটুৱেশ্যনটো আনকণ্ট্ৰল হৈ গ'ল ৰাইট কনচাৰ্নছ এণ্ড চেলেঞ্জেছত আহোঁ প্ৰাইমেৰিলি ৱাটাৰ ইজ নট ভেলিউড ইন ইণ্ডিয়া পিপল থিংক ইট ইজ ফ্ৰী সঁচাকৈ মানুহে ভাবে যে ৱাটাৰ ফ্ৰী হয় চ' লেটছ মেক এনি কাইণ্ড অফ ইউজেছ এনেকুৱা ধৰণে লয় কিন্তু ৱাটাৰ ইজ নট ফ্ৰী আমাক ৱাটাৰ ফ্ৰীত ভগৱানেও দিয়া নাই হয়নে নহয় আমি এতিয়া এনেকুৱা চিটুৱেশ্যনত কিয় আহি গ'লোঁ যদি ফ্ৰীয়ে হ'লহেঁতেন এতিয়া আমাক এইটো চিটুৱেশ্যন আমি আহিব নালাগিছিলে বস্তুখিনি চাওক ভগৱানে আমাক ফ্ৰীকে দিয়া নাছিলে ভগৱানে দিছিলে আমাক তাৰ বিনিময় এটা বিচাৰি যে ৱাটাৰ তহঁতক দিছোঁ তহঁতি বিনিময়ত মোক ৱাটাৰখিনি এনেকৈ কনজাৰ্ভ কৰ ৱাটাৰখিনি প্ৰপাৰ ইউজ কৰ কিয় মহাভাৰত ৰামায়ণ টাইমত কিয় ৱাটাৰ ক্ৰাইচিছ নহ'ল এতিয়া কিয় হৈ আছে সেই বস্তুটো বাট পিপল থিংক ইট ইজ ফ্ৰী there is a great awareness now about air pollution however India's water crisis does not get the kind of attention hoyo ami ja pollution moi dekhun esekhon arambho hote apnalok pollution er naam lolu so pollution er naam lole no hobo pollution hoy pollution to boli kole apnaloke ji kono jagat jok hetu eta heri mane aware hoi jay Delhi to aji pollution er karone manu aware Bangalore to sound pollution er karone complete horn bondho kori dise Chennai horn bondho korise মানে তেনেকুৱা বস্তু ওকে সাইলেন্ট কৰি দিছে উটি আমাৰ বেংগলোৰ চেনেট হৰ্ন বন্ধ কৰিছে কিন্তু মানুহে তথাপিও দিয়ে বাট উটি ইজ এ সাইলেন্ট সিটি উটি একদম সাইলেন্ট সিটি হয় য'ত আপুনি ৰাতি 9 বজাৰ পিছত আপুনি লাইট জ্বলাব নোৱাৰে ওকে তেনেকুৱা এখন সিটি হয় তাহাঁতি ইলেক্ট্ৰিচিটিও বচাই তাৰ মানে গতিকে সেই ধৰণৰ ষ্টেট সিটিজ যিবিলাকে ধৰক পলিউশনৰ ওপৰত ধান্দা দিছে এয়াৰ পলিউশনৰ ওপৰত কিন্তু ওয়াটাৰ পলিউশনটো সদায় কি হয় যে ওয়াটাৰ ক্ৰাইসিস পলিউশন নহয় ওয়াটাৰ ক্ৰাইসিসটো কি হৈ যায় সেই এটেনশনটো নাপায় এতিয়াও মানে এনেকুৱা হৈ যায় যে ফোন কৰিলেচোন পানী টেংকি আহিয়ে যায় হেতু বস্তুৰ কাৰণে এটেনশন নাপায় বুজিলে ইন্টাৰ ষ্টেট ৰিভাৰ ডিসপিউট কৰ্ণাটকা এটা এক্সাম্পল হয় কৰ্ণাটকা আৰু তামিলনাডুৰ মাজত এটোটো হৈয়ে থাকে তিনিখন ষ্টেট কেৰালা কৰ্ণাটকা আৰু তামিলনাডুৰ মাজত এ লাগিয়ে থাকিব আন্ধ্ৰ লাগিয়ে থাকিব ইন্টাৰ ষ্টেটৰ কাৰণে ৰিভাৰ কাৰণে কাৰণ ইহঁতি লেণ্ড লকড এৰিয়া হৈ যায় কেৰালা নহয় তামিলনাডু আধা হয় আধা নহয় বাৰু সো এই ল্যান্ড লক এৰিয়াত কি হয় এই ওয়াটাৰ ক্ৰাইসিসৰ কাৰণে প্ৰবলেম এখনে নদী যাব সেইখনকে ইহঁতি মানে ভাগ কৰি ল'ব লাগিব ৰাইট সো হেতু এটা প্ৰবলেম সেই কাৰণে কৈছো এই বৃহৎ ব্ৰহ্মপুত্ৰ নদখন আমাৰ অসমেৰে পাৰ হৈছে গুটে অসম সুইছে গতিকে আমাৰ তাত জানো এটো বস্তু হ'ব লাগে Next article, adverse climatic conditions are believed to be the main factor for reduced flow in stream. Hoy, drying up of the streams and increasing erratic pattern of rainfall. Stream bilak dry hoy goise, rainfall or pattern to erratic beya hoy goise, hoy na hoy. So hetu karone amar hoy. Then article, in cities and towns, lack of infrastructure to deliver pipe water to homes. Okay, hoyo. Then poor data management আমাৰটো কোনো ডেটা ম্যানেজমেন্ট নাই এটো এতিয়া হৈছে এতিয়া ইনডেক্স আহিছে ন নীতি আয়োগে লৈ পেলাই আহিছে সো কি হয় ডেটা ম্যানেজমেন্ট যেতিয়া ৰাখিব আগতেও মই কৈ গৈছো নিজে নিজে সব ঠিক হ'ব where data is available data management to নাই আমাৰ কিন্তু য'ত available আছে it is often unreliable এটো রিলাই কৰিব আপুনি বিশ্বাস কৰিব পৰাকে মানে একো নাথাকে due to the use of outdated collection techniques and methodologies হয় আমি কোনো আপডেট তো আমি নহয় outdated আমি collection outdated techniques outdated methodology use কৰাৰ কাৰণে আমাৰ ডেটা খিনি যিখিনি আছে নাই যাৰ আছে সেইখিনিও মানে ৰিলায়েবল আপুনি ভৰসা কৰি চলিব নোৱাৰে সেই টাইপৰ হয়নে নহয় নেক্সট আহি গল
Way forward আছে deepen our understanding of our water resource and usage and put in place interventions that make our water use efficient and sustainable. প্ৰথম কথা মানুহে আমাৰ বস্তুখিনি water resource কি হয় কলুৱে নহয় water resource কি হয় water scarcity কি হয় water stress কি হয় এই গোটেই বস্তুখিনি প্ৰথম বুজিব লাগিব তেতিয়াহে বস্তু ঠিক হ'ব augmentation of watersheds that can store more good water for use in agriculture and to serve habitation strict pollution control enforcement pollution মানে ইয়াৰ water pollution কথা কৈছে decentralization of irrigation commands offering higher financial flows to well performing state through a national irrigation management fund এই ফান্ডটোৰ পৰাই ফান্ডটোৰ নাম মনত ৰাখিব ওকে okay states kini ki hobo solibo paribo then groundwater extraction patterns need to be better understood through robust data collection ekhini apnake likhi likhi lobo de jekhini moi apnaka koi goisu gutei screen ot ji dekhile hekhini apnake likhi lobo with steady urbanization augmentation sources of clean drinking water supply and treatment technologies will encourage reuse ami water reuse kenake koribo paro hoy ne nohoy pollution can be curbed by levying suitable cost poor maintenance of pipeline consist leakage and illegal tapping of water are some of the issues that need to be addressed on our footing adoption rainwater harvesting techniques is a need of the hour a legal mandate will work better than just competition and cooperation it would make government accountable This forward-looking changes would need revamped national and state institutions and updated laws. এখিনি বস্তু আপোনালোকে লিখি ল'ব যেটো মই way forward কলো এতিয়া কথাটো হ'ল যে এছেখন এনেকৈ আকৌ নিলিখিব যেনেকৈ মই স্ক্ৰীনত দেখালো মই আপোনালোকক পইণ্টছ খিনি দিছো কি কি আপোনালোকে ডেটা ভৰাব পাৰিব কি কি পইণ্টছ দিব পাৰিব সেইখিনিহে দিছো এতিয়া কথাটো হ'ল যেনেকৈ মই আপোনালোকক ক'লো ন সৰু সৰু কথা কিছুমান যিখিনি আপোনালোকক কাইলৈ হয়তো ইণ্টাৰভিউ এবাৰে যেতিয়া টপিকটো পঢ়িব ন বস্তুটো পুৰা ক্লিয়াৰ কৰিব এতিয়া ৱাটাৰ ক্ৰাইচিছটো আপোনালোকে পঢ়িছে চ' ৱাটাৰ ক্ৰাইচিছৰ ওপৰত যিটো আমাৰ ধৰক হেৰি আহে জিকে খনত কি খুদিব পাৰে ইন্টাৰভিউত কি খুদিব পাৰে আপোনালোকক মেইনছৰ ৱাটাৰ ক্ৰাইচিছ বুলি ক'লে অকল হেৰি নেকি এছে নেকি সেইটো নহয় কাৰণ জিকে তো আপোনালোকক 1 মাৰ্কছ খুদিব পাৰে যে হোৱাট ইজ ৱাটাৰ স্কেৰচিটি হোৱাট ইজ ৱাটাৰ ষ্ট্ৰেছ খুদিব পাৰে গতিকে সেই বস্তুবিলাক লগালক আপোনালোকে ক্লিয়াৰ কৰি যাব কলুৱে এতিয়া আমাৰ যিখন পৃথিৱী হয় ন এখন সাপোজ আমাৰ পৃথিৱী এই পৃথিৱীখনত 16% population আমাৰ ইন্ডিয়াৰ হয় পৃথিৱীখনৰ গুটে 16% population ইন্ডিয়াৰ হয় আৰু সেই 16% populationক চলাবলে ইন্ডিয়া ইউজ কৰি আছে 4% of fresh water ground water of the whole world এই গুটে পৃথিৱীৰ 4% water হে আমি ইউজ কৰি আছো ইন্ডিয়াই ওকে আৰু ইন্ডিয়া ইজ the world's largest extractor of ground water এই ডেটাখিনি মই কালেক্ট কৰি আপোনাক কৈ আছো হেতু লিখি থব এটা হল যে যদি ইন্ডিয়া ওয়ার্ল্ড লার্জেস্ট এক্সট্রাক্টর হয় তেতিয়া হলে ইন্ডিয়াৰ কিহৰ কাৰণে ওয়াটাৰ ক্ৰাইসিস হ'ব সো কজেস অফ ওয়াটাৰ ক্ৰাইসিস causes of not water pollution causes of water crisis in India কিয় হৈছে বাৰু নম্বৰ 1 লিখি থক হেতু হৈছে lack of pricing of water বাহি গৈ আছে দাম নম্বৰ 2 populist policy যেটো মই আগতে কলো number 3 drip irrigation মই কলো drip irrigation number 4 climate change including কি monsoon হয় না নহয় climate change number 5 poor planning and leakage leakage মানে কেনেকুৱা পাইপলাইনৰ পৰা লিকেজ হৈ পেলাই কত পৰেগে গৈ পেলাই কি হয়গে হেখিনি ওয়েস্ট হয়গে হয় না নহয় number 6 improper waste water treatment okay এখিনি হৈছে causes এটা গভর্নমেন্টে আমাৰ বাবে কি স্টেপ লৈছে হেতুটো ইম্পৰ্টেন্ট হেখিনিও মই আপোনালোকক আজি কৈ দিও গভর্নমেন্টে স্টেপ লোৱা হৈছে প্ৰথম হৈছে 2019 ত এটা স্টেপ লৈছিলে লিখি ৰাখক 2019 ত লৈছিলে কি জল শক্তি অভিযান এইটোৱে টাৰ্গেট কৰিছিল 256 ডিস্ট্ৰিক্টত আৰু ই কিহৰ ওপৰত টাৰ্গেট কৰিছিল যে ইমপ্ৰুভ water availability to আমাক ইমপ্ৰুভ কৰিব দিছিল 256 ডিস্ট্ৰিক্টত 2012 ত আহিছিল কি নেশনাল ওয়াটাৰ পলিসি ৰেইন ওয়াটাৰক ই পাঠেন দিছিলে ই টাৰ্গেট কৰিছিল ৰেইন ওয়াটাৰ আমি কেনেকৈ ডাইৰেক্ট ইউজ কৰিব পাৰো হেতুৰ ওপৰতে ই দিছিলে হয়নে নহয় 2020 ত আছিল মাষ্টাৰ প্ল্যান ফৰ আৰ্টিফিশিয়াল ৰিচাৰ্জ অফ গ্ৰাউণ্ড ওয়াটাৰ
ওকে ই আকৌ একদম মেক্ৰো লেভেল পালেগে ই মানে ইউটি ষ্টেট দুইটাকে কভাৰ কৰি গ্ৰাউণ্ড ৱাটাৰৰ ওপৰত সি উলিয়ালে যে কেনেকৈ আমি গ্ৰাউণ্ড ৱাটাৰ ৰিচোৰ্চ আৰু কেনেকৈ আমি কি কৰিব পাৰোঁ কেনেকৈ ভালকৈ ৰাখিব পাৰোঁ নেক্সট লাষ্টটো আহি গ'ল আভি মানে অটল ভূজল যোজনা স্কিম এইটো এটা স্কিম হয় ওকে অটল ভূজল যোজনা এইটো এটা স্কিম হয় এই স্কিমটোত কি আছিলে 6,000 rupees 6,000 crore এইটো এটা স্কিম হয় rupees 6,000 crore এইটো এটা স্কিম হয় আৰু এইটো আমাক ফাণ্ড কৰিছিল ৱৰ্ল্ড বেংকে আৰু এইটো আছিল যে সাষ্টেইনেবল মেনেজমেণ্ট অফ গ্ৰাউণ্ড ৱাটাৰ কেনেকৈ ভালকৈ সাষ্টেইনেবল মেনেজমেণ্ট কৰি আমি চলিব পাৰোঁ সেয়া পানী আমি চলি যাব পাৰোঁ সেইটোৱে ইয়াত আছিলে মেইন টাৰ্গেট দেন আহি গ'ল নেশ্যনেল ৱাটাৰ মিছনত কি আছিলে সেইটো হ'ল আপোনাৰ সহি ফচল সেইটো আকৌ মই যে ক'লোঁ এগ্ৰিকালচাৰ ইৰিগেশ্যন এগ্ৰিকালচাৰৰ লগত ৱাটাৰৰ এটা মানে এগ্ৰিকালচাৰ আৰু ৱাটাৰৰ এটা ৰিলেশ্যন আছে সেই ৰিলেশ্যনকে লৈ পেলাই এই বস্তুটো আহিলে যে আমি এনেকুৱা কিছুমান ক্ৰপছো ল'ব পাৰোঁ যিখিনি ক্ৰপছে কম পানী খায় আৰু যিখিনি ক্ৰপছে বহুত পানী খায় সেইখিনিক আমি কেনেকৈ ইউজ কৰিব পাৰোঁ ৱাটাৰটো কোনটো ৱাটাৰ আমি ইউজ কৰিব পাৰোঁ কেনেকৈ ইউজ কৰিব পাৰোঁ সেই বস্তুখিনিকে লৈ এইটো আছিলে আজিৰ ভিডিঅ'টো বুলি ক'ব খুজিছিলোঁৱে কিন্তু শেষ নকৰোঁ কনক্লুজনটো লিখাই দিম এটা আপোনালোকক হিণ্টছ দি দিব লাগে ন যে এই কনক্লুজনটো যেনেকৈ মই ইন্ট্ৰডাকশ্যনটো দিয়ে দিছোঁ কনক্লুজনটো দি দিওঁ যাতে আপোনালোকে এবাৰমান এছেখন যদি আহে নেক্সট টাইম বা মই কনক্লুজন নিদিলেও হ'ব লিখিব নিজেই পাৰিব কনক্লুজনটো মই স্ক্ৰীনত দেখুৱাই দিছোঁ লিখি থ'ব লুকিং এট দ্য কাৰেণ্ট চিটুৱেশ্যন দেয়াৰ ইজ আ নিড ফৰ আ paradigm shift অ'কে এতিয়াৰ চিটুৱেশ্যন দেখি আমি গম পাইছোঁ যে আমি এটা শ্বিফ্ট কৰিব লাগিব আমি এতিয়া এনেকৈ থাকিলে নহ'ব ইয়াৰ পৰা ক'বলৈ আমি শ্বিফ্ট কৰিব লাগিব ন জাম্প এটা কৰিব লাগিব উই আৰ্জেণ্টলি ৰিকুৱাৰ আ ট্ৰানজিশ্যন মানে সেই ইনষ্টাগ্ৰামৰ ট্ৰানজিশ্যনৰ কথা কোৱা নাই দেই দেখুৱাই যে এই ধৰক ফ্ৰক এটা পিন্ধি আছে চুনৰিখন দি দিলে এনেকৈ তাৰপিছতে চুনৰি পিন্ধি একদম চালৱাৰ পিন্ধি আহি গ'ল সেই ট্ৰানজিশ্যন নহয় কিন্তু ট্ৰানজিশ্যন মানে সেইটোৱে মিনিং যে আপুনি কিবা এটাত আছিলে বাট উইদিন এ শ্লেছ আপুনি আকৌ বেলেগ এটাত জাম্প কৰিছে সেইটো হৈছে ট্ৰানজিশ্যন চ' উই নিড এ ট্ৰানজিশ্যন অ'কে ফ্ৰম ছাপ্লাই মোৰ ৱাটাৰ আমাক water lage supply lage provision to measure the lead towards improving water use efficiency reducing leakages restoring local water bodies as well as applying for higher tariffs and ownership by various stakeholders etia kotha to etue lastly kotha etue hoy je আমি water ঠিক কৰিব হলে water crisis নাইকিয়া কৰিবলৈ হলে আমি যিখিনি আমাৰ water bodies আছিলে original water bodies local water bodies হেখিনি আমি restore কৰিব লাগিব তাৰ মানে ওপৰত আমাৰ একো নাই এনেকুৱাটো নহয় কাৰণ ইয়াৰ পৰাই পানী ওলায় বেলেগ আৰুতো আমি কোনো সোৰ্স নাপাওঁ গতিকে এইখিনি বস্তু যেতিয়ালৈকে মেইনটেইন থাকিব তেতিয়ালৈকে আমাৰ ঠিক থাকিব কনক্লুজনটো এইটো আই হোপ যে ভিডিঅ'টো আপোনালোকে চাই ভাল পালে আৰু ধৰক বস্তুখিনিও ক্লিয়াৰ হ'ল এতিয়া এছেখনৰ মই ডেটাখিনি দিলোঁ এতিয়া আপোনালোকক মই হোমৱৰ্ক দিছোঁ যে এছেখন আপোনালোকে লিখি মোক আপোনালোকে চেণ্ড কৰি থ'ব ফেচবুকত হওক হোৱাটছএপত হওক আপোনালোকে ইয়াতে ইউটিউবৰ কমেণ্ট ছেকশ্যনতে হওক আপোনালোকে মোক চেণ্ড কৰিব মই চাই দিম আপোনালোকে কেনেকৈ লিখিছে কি কথা আৰু পইণ্টছবিলাক আপোনালোকে বহাব আই হোপ যে এই এছেখনে যিহেতু ফাৰ্ষ্ট এছে হয় গতিকে এইখন এছে আপোনালোকৰ ইজি টপিকটো ইজিয়ে পালে নেক্সট মই আকৌ তেনেকৈ লিগেল এছে লৈ আহিম যিখিনি আছে বাৰ্ণিং ইছ্যু হয় ধৰক এছে এখন আপোনালোকক যে মই এছেখন দিওঁ এতিয়া আপোনালোকৰ মনতো আহিব যে মেম টপিকটো ক'ত পালে ৰাইট টপিক মানে কি একতো দ্য হিন্দু আমি সেইখিনি টপিক পাই যাওঁ যিখিনি বাৰ্ণিং ইছ্যু দ্য হিন্দুটো আজি 3-4 বছৰটো একেটাই টপিক ৱাটাৰ ক্ৰাইচিছ আহি আছে আছাম ট্ৰিবিউনত ৱাটাৰ ক্ৰাইচিছটো আহি আছে এই দুখন নিউজ পেপাৰৰ যিখিনি টপিক বাৰ্ণিং ইছ্যু মই পাওঁ সেইখিনি ছেকেণ্ড হৈছে কুৰুক্ষেত্ৰ যোজনা प्रतियोगिता दर्पण এইখিনিত যিখিনি বাৰ্ণিং ইছ্যু আহে বিশেষকৈ যোজনা আৰু কুৰুক্ষেত্ৰত যিখিনি আহে সেইখিনিও মই ধৰক লৈ থৈছোঁ যে ৱাটাৰ ক্ৰাইচিছৰ ওপৰত এওঁলোকে এইটো বস্তু লিখিছে এইটো লিখিছে মই ৰিপৰ্ট চাইছোঁ নীতি আয়োগৰ ৰিপৰ্টটো চালোঁ UN ৰিপৰ্ট কিবা আছে নেকি ৱৰ্ল্ড বেংকৰ ৰিপৰ্ট কিবা আছে নেকি এই বস্তুখিনি চাব লাগিব সেইকাৰণে আপোনালোকক ক'ব পাৰিছোঁ যে ৱৰ্ল্ড বেংকে আমাক অমুকত দিছে তমুকত দিছে হয়নে নহয় গতিকে এই বস্তুখিনিৰ কাৰণে মই বহুত বস্তু ষ্টাডি কৰি একেলগে পইণ্টছখিনি উলিয়াইছোঁ পইণ্টছখিনি উলিয়াই আপোনালোকক মই ইজি ভাষাত বুজাই দিছোঁ সেইটোৱে হ'ল কথা সেইকাৰণে আপোনালোকে ডেটাখিনি পাই গ'ল ইজিলি এতিয়া ডেটাখিনিৰ পৰা ধুনীয়াকৈ এখন এছে লিখি মোক দেখুৱাব আজিলৈ আহোঁ নেক্সট ক্লাছত আকৌ লগ পাম নমস্কাৰ